বন্ধু বান্ধৱীসকল, ফ্ৰান্সত বৰ্তমান চলি আছে 75 কেন্স ফিল্ম ফেষ্টিভেল। কেন্স ফিল্ম ফেষ্টিভেলত বলিউডৰ বহুতো জনপ্ৰিয় অভিনেতা অভিনেত্ৰী গৈ উপস্থিত হৈছে, আৰু লগতে অসমৰ কণ্ঠশিল্পী সীমান্ত শেখৰ, কণ্ঠশিল্পী অংগৰাগ পাপন মহন্তৰ উপৰিও অভিনেত্ৰী আইমী বৰুৱা গৈছে কেন্স ফিল্ম ফেষ্টিভেলত। যিহেতু তাত উপস্থিত আছে কণ্ঠশিল্পী সীমান্ত শেখৰ, কণ্ঠশিল্পীগৰাকীয়ে শ্বেয়াৰ কৰা পষ্টত লিখিছে, অসমৰ প্ৰতিনিধিসকল কেন্স ফিল্ম ফেষ্টিভেলত অতি সোনকালে পোনপ্ৰথমবাৰৰ বাবে বিশ্বৰ বিভিন্ন সংবাদ মাধ্যমৰ উপস্থিতিত অসম ৰাজ্যিক চলচ্চিত্ৰ নিগমৰ প্ৰচেষ্টাত কেন্স ফিল্ম ফেষ্টিভেলৰ ইণ্ডিয়ান পেভিলিয়নত বিশ্বৰ চলচ্চিত্ৰ নিৰ্মাতাসকলৰ বাবে শ্বুটিংস্থলী হিচাপে অসম শীৰ্ষক এক আলোচনা চক্ৰত অংশগ্ৰহণ কৰিব। কেন্স ইণ্ডিয়া পেভিলিয়নৰ অফিচিয়েল ইউটিউব চেনেল যোগে এই লাইভ সম্প্ৰচাৰিত হ'ব। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশ্বৰ আগশাৰী চলচ্চিত্ৰ মহোৎসৱখনিত অসমৰ চলচ্চিত্ৰক প্ৰচাৰ সুযোগ প্ৰদান কৰাৰ বাবে তথা অসমক বিশ্বমানৰ এক শ্বুটিংস্থলী হিচাপে প্ৰসাৰ কৰাৰ সুযোগ প্ৰদান কৰাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ।